আরেক সর্সিত খবর পুনৰ মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত নগা দুৰ্বৃত্তই সন্ত্ৰাসৰ সৃষ্টি কৰিছে তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তই নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ খবৰ নগা দুৰ্বৃত্তৰ নিৰ্মম অত্যাচাৰৰ বলি হৈছে বিক্ৰম কন্ধ আৰু পিংকু দন্দাসে বৰ্তমানেও নগা দুৰ্বৃত্তৰ কবলত অসমৰ এজন যুৱক আছে নগা দুৰ্বৃত্তৰ কবলত থকা যুৱকজনৰ ঘৰ চৰাইদেউৰ গেলেকিত বিক্ৰম আৰু পিংকুৰ ঘৰ লেপচি ৰজাবাৰাত গুৰুতৰভাৱে আহত বিক্ৰম পিংকুক উদ্ধাৰ কৰি চেলেংহাট আৰক্ষীয়ে ইতিমধ্যে নিজৰ লগত ৰাখিছে ঘটনাক কেন্দ্ৰ কৰি সীমান্তত চেপা উত্তেজনাই বিৰাজ কৰিছে আমি দেখুৱাবলৈ চেষ্টা কৰিছো মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত নগা দুৰ্বৃত্তই সন্ত্ৰাসৰ সৃষ্টি কৰিছে এই খবৰ আজিৰ খবৰ নহয় প্ৰায়ে আমি এই খবৰ দেখুৱাই আহিবলৈ সক্ষম হৈছো বা দেখুৱাই আহিব লগা হৈছে অপ্ৰত্যাশিতভাৱে পুনৰ মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তত নগা দুৰ্বৃত্তই এই ধৰণে ত্ৰাসৰ সৃষ্টি কৰিছে অসমৰ যুৱকক চচুৰাই লৈ গৈছে তাৰ পাছত তেখেতে জংঘললৈ নি তেওঁলোকে ওপৰ জোপৰি আক্ৰমণ কৰিছে তিনি অসমীয়াক অপহৰণ কৰি নগা দুৰ্বৃত্তই নিৰ্মমভাৱে প্ৰহাৰ কৰিছে নগা দুৰ্বৃত্তৰ নিৰ্মম অত্যাচাৰৰ বলি হোৱা কেইজনৰ নাম আকৌ এবাৰ জনাইছো এগৰাকী বিক্ৰম কন্দ আৰু পিংকু দন্দাসে বৰ্তমানেও নগা দুৰ্বৃত্তৰ কবলত আৰু এগৰাকী লোক এতিয়াও আছে নগা দুৰ্বৃত্তৰ কবলত থকা যুৱকজনৰ ঘৰ চৰাইদেউৰ গেলেকিত বুলি জানিব পৰা গৈছে আনফালে বিক্ৰম আৰু পিংকু তেওঁলোক লেপেচি ৰজাবাৰীত ঘৰ বুলি জানিব পৰা গৈছে গুৰুতৰভাৱে আহত হৈছে তেওঁলোকক চেলেংহাট আৰক্ষীয়ে উদ্ধাৰ কৰিছে আৰু এতিয়া হাস্পতালত ভৰ্তি কৰিছে শেহতীয়াকৈ তেওঁলোকৰ অৱস্থা কি বা যিগৰাকী এতিয়াও উদ্ধাৰ হোৱা নাই তেওঁলোকক ক'ত ৰখা হৈছে তেওঁলোকক অনা হৈছে নেকি সেইখিনি আমি জানিবলৈ চেষ্টা কৰিম আমাৰ সৈতে সাংবাদিক জ্যোতিপ্ৰসাদ গগৈ সংযুক্ত হ'ব জ্যোতিপ্ৰসাদ গগৈ আপোনাৰ পৰা জানিব বিচাৰিম শেহতীয়াখিনি কি কাৰণ এটা ডাঙৰ ঘটনা প্ৰায়ে এনেধৰণৰ ঘটনা সংঘটিত হৈ আছে নগাই এতিয়া চচৰাই নি তেওঁলোকক কেনেধৰণে নিৰ্মমভাৱে প্ৰহাৰ কৰাৰ খবৰ নিশ্চয় তোমাৰ চব এনেকুৱা ঘটনা আচলতে পূৰ্বতেও যথেষ্ট আমি বাতৰি সম্প্ৰচাৰ কৰিছো আপুনি উল্লেখ কৰিছে কথাটো হৈছে কি এই যিজন লোক আচলতে যি ৰজাবাৰী অসম নগালে সীমান্তৱৰ্তী চেলেঙাট আৰক্ষী চকীৰ অন্তৰ্গত ৰজাবাৰী লেপচি বস্তি সেই অঞ্চলটোৰ লোক আচলতে ইয়াচাং চি বস্তি যিখন আছে হবিগড় যিখন ইয়াচাং চি বস্তি তাৰ পৰা কালি আবেলি প্ৰায় সাতজনীয়া এটা দুৰ্বৃত্তৰ দলে এই দুজন লোক বিক্ৰম আৰু যি মইনা আৰু পিংকু দন্দাসে এই কেইজন যুৱকক উঠাই লৈ গৈছিল তেওঁলোকক লৈ যোৱা হৈছিল আৰু লৈ গৈ তেওঁলোকৰ ওপৰত আৰোপ কৰা হৈছিল তেওঁলোকৰ ওপৰত বিচাৰ চলিছিল যে তেওঁলোকে ইয়াত চুৰি কাৰ্যৰ লগত সংঘটিত কৰা বুলি তেওঁলোকক অভিযোগ উত্থাপন কৰিছিল আৰু তাৰ পাছতে তেওঁলোকে যি আমাক ভাষ্য প্ৰদান কৰিছে সেই ভাষ্য প্ৰদানৰ তেওঁলোকক অমানসিকভাৱে অত্যাচাৰ কৰাৰ ইতিমধ্যে প্ৰমাণ পোৱা গৈছে যি তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে আমি তেওঁলোকৰ যি দেখিছো পিটি আৰু ভৰিত তেওঁলোকক আচলতে গুৰুলা গুৰুকৈ প্ৰহাৰ কৰা হৈছে লোহাৰ অস্ত্ৰই তেওঁলোকক আচলতে খোচা হৈছিল এনেদৰে আচলতে অতি নিৰ্মমভাৱে তেওঁলোকক প্ৰহাৰ কৰা হৈছিল খোজ কাঢ়িব নোৱাৰে অৱস্থা সৃষ্টি হৈছিল আমি বৰ্তমান যিহেতু অসম নগালে সীমান্তলৈ গৈছিলো অসম নগালে সীমান্তত তেওঁলোকৰ য'ত ঘৰ তেওঁলোকৰ ঘৰত আমি তেওঁলোকক থোৱা যেতিয়া আৰক্ষীয়ে থবলৈ গৈছিলো আমি তেওঁলোকক লগত গৈছিলো আৰু এতিয়া বৰ্তমান সীমান্তৱৰ্তী অঞ্চলৰ পৰা উভতি আহিছো সেইখন যিখন অতিকৈ পিছপৰা গাঁও য'ত যাবলৈ আচলতে যোগাযোগৰ কোনো সুবিধা নাই আৰক্ষী প্ৰশাসনৰ লোক যাবলৈ কোনো সুবিধা নাই আমি খোজকাঢ়ি প্ৰায় 2 কিলোমিটাৰমান আমি খোজকাঢ়ি যাবলগীয়া হৈছিল সেই অঞ্চলটোত অতি অতি এটা দুৰ্গম অঞ্চল আৰু সেই অঞ্চলটোৰ পৰা বৰ্তমান আমি উভতিছো আৰু তোমাক কথা এইটো কথা উল্লেখ কৰোঁ যে সেই অনগ্ৰহ যিটো অঞ্চল বা যি আধুনিকতা প্ৰয়োগ নোপোৱা এটা অঞ্চল সেই অঞ্চলটোৰ লোকসকলে প্ৰায় নগালেণ্ডৰ লগত তেওঁলোকৰ সংস্পৰ্শত থাকে তেওঁলোকে নগালেণ্ডৰ কাম বন কৰি থাকে আৰু ইয়াচাং চি বস্তিৰ লগত তেওঁলোকৰ এটা সংযোগ হৈ থাকে কিন্তু এই দুজন যুৱকক তেওঁলোকে আচলতে উঠাই লৈ গৈছিল নগা লোকসকলে তেওঁলোকৰ ওপৰত অভিযোগ আনিছে অভিযোগ আনিছে এই জ্যোতিপ্ৰসাদ যে তেওঁলোকে চোৰ কৰিছিল সেইটো সঁচা নেকি তেওঁলোকক অনাৰ পিছত যেতিয়া সোধা হৈছিল বা আপোনালোকে ভাষ্য সংগ্ৰহ কৰিছিল সঁচা নেকি আমি আমাৰ যিটো নিজা তদন্ত আৰক্ষীৰ লগত আমি যি সোধপোছ কৰিছো বা ওচৰ চুবুৰীয়াৰ লগত আমি যে কথা পাতিছো তেওঁলোকৰ তেনেকুৱা ধৰণৰ কোনো চুৰি কাৰ্যত নাই জড়িত নাই কিন্তু যিজন এতিয়া বৰ্তমান যিজন আৰক্ষীৰ লগত ক্ষমা কৰিব যি নগাৰ কবলত যিজন লোক আছে মইনা বুলি কয় যিজন গেলেকীৰ চৰাইদেউৰ ঘৰ বুলি জানিব পৰা গৈছে গেলেকীৰ ঘৰ বুলি জানিব পৰা গৈছে সেই যুৱকজনৰ ওপৰত বাইক চুৰি অভিযোগ উত্থাপন কৰিছে নগাৰ লোকসকলে আৰু বাইক চুৰি কৰি বা বাইকৰ চাবি খুলি থকা অৱস্থাত তেওঁক ধৰাই পেলায় আৰু সেই লোকজনৰ ভাষ্যৰ ভিত্তিত এই দুজন লোকক নগা দলটোৱে লৈ গৈছিল আৰু তেওঁলোকক প্ৰহাৰ কৰিছে লৈ গৈ আৰু এনেদৰে আচলতে তেওঁ সঁচা নে মিছা সেই কথাখিনি আৰক্ষী তদন্তত হয়তো পোহৰ আহিব সীমান্তত যে আছে বুলি কৈছে জ্যোতিপ্ৰসাদ সীমান্তৰ পৰা তেওঁলোকক প্ৰায়ে লৈ যোৱা হয়নে এই প্ৰথম ঘটনা সেই গাঁওখনৰ পৰা পূৰ্বতে তেওঁলোকক এই দুজন যুৱক পূৰ্বতে তেনেকে নিয়াৰ কোনো তথ্য নাই কিন্তু এনেধৰণৰ ঘটনা আচলতে অসম নগৰ সীমান্তৱৰ্তী অঞ্চলবিলাকত চলি থাকে কাৰণ এই যিবিলাক পিংকু দন্দাসে হওক বা বিক্ৰমে হওক এওঁলোকে তাত দিন হাজিৰা কৰি খায় ইয়াচাংচি বস্তি যিখন লেপচি বস্তিৰ পৰা মাত্ৰ 1.5-2 কিলোমিটাৰ হ'ব তেওঁলোকে তাত হাজিৰা কৰেগে দিন পেট পোহপাল দিয়ে আৰু সেই লোক নগাৰ লগত তেওঁলোকৰ আজ এক সঘন আজ চলি থাকে কিন্তু কথাটো হৈছে কি অসমৰ যিসকল লোকৰ ওপৰত আচলতে নগাৰ যি দূৰত্ব আৰু এই অসমৰ এইখন লেপচি বস্তি এইখন বস্তি কিন্তু অসম চৰকাৰ যি আচলতে সোপাইছিলে নীতি আৰু অসম অন্যতাৰ বাবে আচলতে এই লেপচি বস্তিখনক
নকালেনৰ কবলত আৰু এই লোকসকলৰ ওপৰত প্ৰায় আছে হেঁচা প্ৰয়োগ কৰি থাকে চাৰিওফালৰ পৰা নগাই বেৰি থাকে আজি আৰক্ষীয়ে তেওঁলোকক জনাইছে যে আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে নগাৰ বিৰুদ্ধে আপোনালোকে অভিযোগ দিব পাৰে এজাহাৰ দাখিল কৰিব পাৰে কিন্তু তেওঁলোকে আমাৰ আগতো ভাষ্য প্ৰদান কৰিছে যে কোনো ধৰণৰ এজাহাৰ দিয়া তেওঁলোকৰ ইচ্ছা নাই বা কৰিব তেওঁলোকে নোৱাৰে জীৱনৰ প্ৰতি শংকা তেওঁলোকে অনুভৱ কৰিছে আমি তেওঁলোকে এতিয়া সুধিছোঁ যে আপোনালোকে এজাহাৰ দিয়ক তেওঁলোকে অভিযুক্তসকলৰ নাম কওক চিনি পায় নে নাপায় মই সুধিছোঁ নগা লোকৰ প্ৰত্যেকজনকে তেওঁ চিনি পায় যিসকল তেওঁলোকে প্ৰহাৰ কৰিছে প্ৰত্যেকজন লোকক নগা লোককে চিনি পায় কিন্তু তাৰ পাছত নিশ্চয় জ্যোতি প্ৰসাদ গগৈ আমি আপোনাৰ সৈতে কথা পাতোঁতে মাজে মাজে ফোন লাইনখিনি কাট হৈছে হয়তো নেটৱৰ্কৰ অসুবিধা কিন্তু আমি আপোনাৰ কথাখিনি বুজিছোঁ ধন্যবাদ জনাব লাগিব আপোনাক এই মুহূৰ্তত এইখিনি শেহতীয়াকৈ আপুনি জনালে কিন্তু কিহৰ বাবে ভয় যি সময়ত আমি দেখিছোঁ এতিয়া শান্তি চুক্তিৰ বাবে চাৰিওফালে কথা পাতি থকা হৈছে সীমান্তৰ চুক্তিসমূহৰ বিষয়ে কথা পাতিছে মুখ্যমন্ত্ৰীয়ে গৈছে তেওঁলোকৰ সজাতি দলক পঠিওৱা হৈছে প্ৰতিনিধি দলক পঠিওৱা হৈছে যাতে ৰাজ্যসমূহৰ চুবুৰীয়া ৰাজ্যসমূহৰ সৈতে এটা শান্তি সম্প্ৰীতিৰে তেওঁলোকে আগবাঢ়িব পাৰে তেনে সময়ত এনেধৰণৰ ঘটনা কিয় সংঘটিত হৈছে কেতিয়া এইসমূহ ঘটনা ম্লান পৰিব সেয়া এটা ডাঙৰ প্ৰশ্ন নিশ্চয়কৈ দৃষ্টিনিবদ্ধ হ'ব লাগিব এয়া চৰকাৰৰ ক্ষেত্ৰতো কাৰণ মেঘালয়টো আমি দেখিবলৈ পাইছোঁ মেঘালয়ৰ সৈতে শান্তি চুক্তি হোৱাৰ পাছত বা তেওঁলোকৰ সৈতে সীমা বিবাদ নিষ্পত্তি কৰাৰ পাছতে এই ঘটনা সংঘটিত হৈছে এতিয়াও বহুতে এৰি দিব বিচৰা নাই বকুৰ পৰা সমাজ আমি সমান্তৰালভাৱে দৃশ্য দেখুৱাইছোঁ এইবাৰ এই শেহতীয়াকৈ নগাই এনেধৰণে নি তেওঁলোকক নিৰ্মমভাৱে প্ৰহাৰ কৰা বুলি দেখিব পোৱা গৈছে এনেধৰণৰ ঘটনাসমূহৰ ওপৰত নিশ্চয়কৈ দৃষ্টি নিবদ্ধ থাকিব।